এইবাৰ ধুমুহাৰ ফলত এজোপা গছ ভাঙে আৰু ভঙাটো ভাজ খাই গছজোপাৰ মূৰটো স্পৰ্শ কৰি তাৰ লগত থাৰ্টি ডিগ্ৰী কোন উৎপন্ন কৰে গছজোপাৰ পাতবিন্দু আৰু ভূমিক স্পৰ্শ কৰি মূৰটোৰ বিন্দুৰ মাজত দূৰত্ব আঠ মিটাৰ গছজোপাৰ উচ্চতা নিৰ্ণয় কৰা তোমাক ইয়াত কি কৈছে মই চিত্র আঁকি বুজাই দিয়ে আছো এটা থুলমুল চিত্র আঁকিম চাবা এটা গছ আছিল এইখানে একটা গছ আছিল এ বি এ মান গছ আছিল ইয়াত ভাঙিল চিবিন্দুত ভাঙি এইখিনি ভাঙি এনেকে পড়িল ইয়াত এইখিনি ইয়াত ভাঙিছে ভাঙি পড়িল কত ইয়াত পড়িল এই ডি বিন্দুত এই হল গছটোৰ মাথা ইয়াত পৰিল এতিয়া তোমাক কি কৈছে কিমান ডিগ্ৰী কোন কৰা বুলি কৈছে লগত ত্ৰিশ ডিগ্ৰী কোন কৰা বুলি কৈছে আৰু গছটোৰ মূৰ গছটোৰ কি কৈছে গছজোপাৰ পাদবিন্দু চাওচোন গছজোপাৰ পাদবিন্দু হৈছে বিহ আৰু ভূমিক স্পৰ্শ কৰি থকা মূৰটোৰ বিন্দুৰ মাজৰ মূৰটো ভূমিক গছজোপাৰ মূৰটো কিমান আছিল দেই এই দুটা বিন্দুৰ মাজৰ দূৰত্ব কিমান বুলি কৈছে আঠ মিটাৰ বুলি কৈছে এতিয়া আমি কি নিৰ্ণয় কৰিব লাগিব এ বিৰ দৈৰ্ঘ আমাক নিৰ্ণয় কৰিব লাগে গছজোপাৰ দৈৰ্ঘ নিৰ্ণয় কৰিব লাগে গছজোপাৰ নিৰ্ণয় কৰিম চাওচোন এইখিনি আৰু এইখিনিও নিৰ্ণয় কৰিব লাগে কিন্তু কি এইখিনি আৰু এইখিনি সমান কিয় সমান কাৰণ এইখিনি ভাঙিয়ে এনেকুৱা আছিল এনেকে ভাঙি জাষ্ট এনেকে ভাঙি পৰিছে ইয়াৰ আগত আমি কি লিখিব পাৰো এ চি সমান চি ডি কিয় লিখিব পাৰো কাৰণ এইখিনিয়ে ভাঙিয়ে ইয়াত পৰিছে সেইকাৰণে আমি কি লিখিম ইয়াত এ চি সমান চি ডি আৰু এ বি সমানৰ গছজোপাৰ উচ্চতা মানে কি এ চি যোগ বিচি এ চি যোগ বি চি এচিৰ ঠাইত আমি কি লিখিব পাৰো চি ডি চি ডি যোগ বি চি এইখিনি হৈছে এবি মানে হৈছে গছজোপাৰ উচ্চতা এতিয়া আমি ওলাম কি কি চি ডি আৰু বি চিৰ দৈৰ্ঘ ওলাম ন ত্ৰিভোজ বিৰা এইটো বা আৰু এইটো বাঢ়ো দুয়োটা ওলাব লাগিব আমি কি কি ল'ব পাৰিম টেন ল'ব পাৰিম আৰু কি লাগিব পাৰিবা কচ ল'ব পাৰিবা এই দুটা বাহুৰ অনুপাত ত্ৰিশ ডিগ্ৰী কোন সাপেক্ষে প্ৰথমতে আমি যদি লওঁ টেন থার্টি ডিগ্রি কিন্তু আমি কি পাম লম্বাই ত্রিশ থার্টি ডিগ্রি হলে টেন থার্টি ডিগ্রি মানে পাইছিল আমি বাই মান নাই বিডি আমি কি পাইছিলাম এতিয়া চাওক ক্ৰছ মাল্টিপ্লাই কৰি দিয়া বজ্ৰপূৰণ ৰুট থ্ৰী বি চি এইট ইণ্টু ওৱান কিমান হ'ব ইমান আৰু ইয়াত কিমান হ'ব বি চি কেল টু ৰুট থ্ৰী টু বি চিৰ লগত পূৰণ হৈ আছে সিফালে গ'লে হৰণ এইখিনি ক'লা এতিয়া হৰ হৰ হৈছে ৰুট থ্ৰী ৰুট থ্ৰীৰ আমি তলৰ ৰুট থ্ৰিটো গুচাই দিম

আকৌ আকৌ কি লিখিম কছ থাৰ্টি ডিগ্ৰী এই কোন সাপেক্ষে থাৰ্টি ডিগ্ৰী সাপেক্ষে কছৰ অনুপাত কি হ'ব ভূমি বাই কৰ্ণ বি ডি ডিভাইডেড বাই চি ডি কছ থাৰ্টি ডিগ্ৰী কিমান আছিল ৰুট থ্ৰী বাই টু বিডি বি ডি আছিল আঠ আৰু চি ডি ডি আছিল আট আর সি ডি লাগে ক্রস মাল্টিপ্লাই করে দিয়া রুট থ্রি সিডি আট দুই গুণ ষোল সি ডির হয়ে আছে পুরন ইফালে গলে হরণ রুট থ্রি আমি গুছাই কারণে কি করম থ্রি তলত এবার আমি কি করিম। ইয়াত চাওক ইয়াত আমি যোগ কৰি দিম ইয়াত কি আমি কিমান পাইছিলোঁ ই ভি হনুমান চি ডি যোগ বি চি সেইকাৰণে ইয়াত আমি কি লিখিম এতে ই ভি হনুমান চি ডি যোগ বি চি চি ডিৰ মান কিমান পাইছোঁ ছিক্সটিন ৰুট থ্ৰী ডিভাইডেড বাই থ্ৰী প্লাছ বি চিৰ মান কিমান পাইছোঁ বি চিৰ মান আমি পৰত পাইছিলোঁ কিমান পাইছোঁ এইট ৰুট থ্ৰী ডিভাইডেড বাই থ্ৰী এইট ৰুট থ্ৰী ডিভাইডেড বাই থ্ৰী

एट जो थ्री